Hello, এফালে আমা ঘৰৰ আম দেখিছে কিমান আছাত দেখিছে একদম বিহতৰা এইটোটা এটা একদম থাকে যিমান মোবাইলত লৈ ঘৰৰ দেখিছে কিন্তু এনেই বহুত ডাঙৰ দেই হেল্ল' গাইজ কি খবৰ সকলোৰে ভালে নিশ্চয় আমাৰ ফালে আজি মানে আমাৰ ঘৰ গোটেই ভাঙি পেলালে আপোনালোককো দেখাম এতিয়া এইফালে মণিকা বৰুৱাই আম কাটি আছে চা খাই ল'ম এতিয়া এইফালে কাম লাগি আছে মানুহে ঘৰ ভাঙি আছে সেইফালে দেখো কুকু বিচনাত ময়ো শুলো অলপ এতিয়া উঠিছোঁ এক ঘুমতি মাৰি তাৰপিছত এতিয়া আগফালৰ পৰা এপাক দেখো আমি এই বনাই আনিছিলে হয় ভাগটো বেয়াই তিনিটা অকণমান ভাল লাগিছে ন ইমানগাল বেয়া দেখিছে কিন্তু আমাৰ ঘৰ কাটিলেই ভাল লাগে এইটো ফুটনি মৰা নাই বাৰু কমকৈ লাগিছে বাৰটা নে তেৰটা লাগিছে কিন্তু গোটেইকেইটা ধুনীয়া ধুনীয়া লাগিছে আৰু বলক চাওঁগৈ ক'ত কি ভাঙি আছে ৰ'ব ৰ'ব এইফালে আইতাক নাতিনীয়েকেই চিয়াম আমি হ'লোঁ সেইফালে বিচনাখন খচি খচি কি অৱস্থা কৰি পেলালেও পোৱালিকেইটাই এইফালে সৌপিটি আৰু আইতা চিৰিয়েল চোৱাত লাগি আছে তাৰপিছত এইফালে পুপু আৰু দিখু এনেকুৱাই উৎপাত কৰিছে তুলি উলিয়াই পেলাইছে বিচনা চাই চাই নাযাবলৈ ৰ'দ কেনেকুৱা দিছে চাওকচোন আৰু একদম মানে ৰ'দত আমাৰ গাড়ীখন এইফালে ঘৰ ভাঙি থকা কাৰণে ৰ'দত উঠনি আনি পেলাই গাড়ীখন থ'লে বহুত কষ্ট পাইছে সেইখিনি ৰখাই থৈ দি আছে দিব দিব দেউতা মোবাইল চাই ব'লক এতিয়া আগফালে যাওঁ আমি এইফালে পুপা মোবাইল চাই আছে ঘৰ ভাঙি ছিঙি কি অৱস্থা হ'ল মা তাত হ'লে এইযো ক'ত লেট হ'বলগীয়া হৈছে ইয়াৰ পৰা চেণ্ডেল যে পিন্ধো আৰু মোৰ যোৰ বৃহত্তৰ লেতেৰা হৈছে ধুব লাগিব যদি কৈছে হ'ব দিব চেণ্ডেলযোৰ পিন্ধি লৈছোঁ যাওঁ তললৈ এতিয়া এই দুটা ৰুম আছেগে এইটো খুলি দেখাম এইটো ৰুমলৈ এতিয়া পুপা গুচি আহিব এইটো ৰুমলৈ সেইবিলাক বস্তুবোৰ আনি থোৱা আছে পিছত ঠিক কৰি দিব মানে এই ক'ৰবাত ক'ৰবাত কিবা এৰি আছে বেৰবিলাক ৰিপেয়াৰিং কৰি দিলোঁ আৰু এয়া দুইজনীয়ে লগ লাগি দেখিছে এইবোৰ তলতে আনি থৈ দিয়া আছে পিছতহে ঠিক কৰা হ'ব এতিয়া দুটা ৰুম আছেগৈ দুটা ভাঙি গ'ল এইফালে দেখিছে কিমান ৰ'দ দিছে চাবই নোৱাৰি কিমান ৰ'দ দিছে আগফালে ওলাই যাবই নালাগে তাৰপিছত আৰু এই বান্দাখনো ভাঙি দিব মুঠতে এই দুটা ৰুমহে থ'ব মানে আমাৰ আগফালটো একেবাৰে নোলায় মানে জাজ হৈ থাকে মানুহৰ ঘৰৰ আগফালটো সদায় বোলে মুকলিকৈ থাকিব লাগে আমাৰ মানে ইমান মুকলি হৈ নাথাকে সদায় জাজ জাজ নিচিনা হৈ থাকে যিমান যি কৰিলোঁ সেইকাৰণে ভাঙি দিয়া হৈছে ৰুমকেইটা দুটা ৰুম থাকিব পিছলৈ একেবাৰে ভাঙি দিবগৈ পৰা পাৰিম চাগে এতিয়া বৰ্তমান সিহঁতে আছে যে সেইকাৰণে এটা বাঁহত আছে এটা পুষ্পা আছে যে সেইকাৰণে এইকেইটা ভঙা নাই পিছলৈ তাহাঁতি যেতিয়া যাবগৈ তেতিয়া একেবাৰে ভাঙি একেবাৰে মুকলি হ'ব আৰু মানে খেতি চেতিৰ কাৰণেও অকণমান লাগে আমাৰ শাক পাচলি সেই কিবা এটা ৰুবৰ কাৰণেও মানে মাটি নাইকিয়া হৈ থাকিলে জেগা মানে সেই কাষে কাষে চব হাঁচি গছ আৰু তামোল গছ কিবাকিবি আছে সেইকাৰণে ভাবিলে মানে এইকেইটা ভাঙি পেলাই ইয়াত মাটি ভৰাই পেলাই অলপ খেতি কৰা হ'ব তাৰপিছত ওপৰতো সেই কৰিবলৈ গ'লে বহুত ৰ'দ হয় আগতে ওপৰতো কৰা হৈছিলে কিবাকিবি খেতি আপোনালোকক দেখাইছিলোঁ মই সেয়া বাৰু অলপ অলপ হয় ঠিকেই আছে ওপৰৰ খেতিটো কিন্তু এই তলত কৰিলে বেছি ভাল আৰু পানী চানী দিয়াৰ সুবিধা ভাল ওপৰত কৰিলে পানী দিবগৈ লাগে বহুত কষ্ট হয় এতিয়া আমি আম খাই লওঁগৈ দেই এইফালে আম দেখি গোটেইটো একদম এনেকৈ সোমাই লৈছে শুই লওক আম খাবলৈ শুই লওক তই চালা গৰু চব বতৰে খা মোলৈও এটা থবি ডাঙৰ গুটি পায়
ফালে পড়া আমার আছে আকো মুখে দিলে ভাকুই দিবলে বে দেখি সুন্দর দুনিয়া কালার মুখসব নলগা বড় আমি খাই লন তারপর আমার বকিম দে দেখি যে এই সাত কিডাং ও মামা নিজ ঘর আমর গতি পায় এ তাই দেবতা বড় গতি কেছে পংগত মানে কিবা এটা হৈ গ'ল আৰু আপোনালোকে কোনো বেয়া চেয়া নাপাব আৰু বেয়া ভাবি নল'ব আৰু দেই কি ৰকম বনাইছোঁ এতিয়া আমি আবেলি চাহকাপ খাবলৈ তাতে দেৱদাহঁতো কাম লাগি আছে কাম লাগি থাকিলে অকল বিস্কুটে চাহকাপ দিবলৈ বেয়া লাগে ইমান কষ্ট কাম কৰি আছে লাল চাহ আদা দিয়া আৰু খীৰ চাম চাম খালোঁ আৰু আজি ভিডিঅ'টো আমাৰ ইমানেই ভিডিঅ' বিশেষ নাই এনেই ঘৰ ভঙা ভিডিঅ'হে আপোনালোকক দেখাইছোঁ আজিলৈ ভিডিঅ'টো ইমানেই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই আমি খাই লওঁগৈ এতিয়া দেই